নিশ্চিতভাৱে এই মুহূৰ্তত মই উপস্থিত আছোঁ মাজুলীৰ ব্যৱসায়িক কেন্দ্ৰ কমলাবাৰী চাৰিআলিত। আৰু কমলাবাৰী চাৰিআলিত মাজুলী জিলাৰ ছাত্ৰ সন্থাই যি নীট আৰু নেট পৰীক্ষাক লৈ যি বিসংগতিৰ সৃষ্টি হৈছিলে সেই বিসংগতিৰ ক্ষেত্ৰত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। ইয়াৰ লগতে দেখা পোৱা গৈছে যে ৰণোজ পেগু আৰু কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰতিকৃতি দাহ কৰিছে এই মুহূৰ্তত। আৰু পৰিৱেশ দেখুৱাইছোঁ কমলাবাৰী চাৰিআলি মাজুলী জিলাৰ ছাত্ৰ সন্থাই এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই প্ৰতিবাদ সাব্যস্ত কৰি বৰ্তমান সময়ত শিক্ষা বিভাগৰ বিৰুদ্ধে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে মাজুলী জিলাৰ ছাত্ৰ সন্থাই। আৰু নীট আৰু নেট পৰীক্ষাৰ যি বিসংগতি তাৰ লগতে সামৰ্থ্যৰ পৰ্টেলৰ জৰিয়তে মহাবিদ্যালয়ৰ নামভৰ্তিৰ যি বিসংগতি সেই বিসংগতিৰ ক্ষেত্ৰত তেওঁলোকে কেন্দ্ৰীয় মন্ত্ৰী শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ লগতে অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিকৃতি দাহ কৰি বৰ্তমান সময়ত প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু আমি কথা পাতিম মাজুলী জিলাৰ ছাত্ৰ সন্থাৰ বিভিন্নজন বিষয়ববীয়া আছে চেষ্টা কৰিম কি ক'ব এই মুহূৰ্তত। আচলতে বৰ্তমান সময়ত যেনেদৰে 33 লাখ শিক্ষাৰ্থীৰ জীৱনক লৈ হেতালি খেলা হ'ল আচৰ আপোনালোকে প্ৰতিকৃতি দাহ কৰিছে ধৰ্মেন্দ্ৰ প্ৰধানৰ লগত। মূল কথাটো হ'ল নেট আৰু নীট দুটাকে সৰ্বভাৰতীয় পৰ্যায়ৰ পৰীক্ষা পতাত কেন্দ্ৰীয় চৰকাৰ চূড়ান্তভাৱে বিফল হৈছে। আৰু আজি আমি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰতিকৃতি দাহ কৰি তেওঁ পদত্যাগ দাবী উত্থাপন কৰিছোঁ যে ধৰ্মেন্দ্ৰ প্ৰধানে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰিব লাগে। আৰু নৰেন্দ্ৰ মোদীয়ে প্ৰথম কামে হ'ল তেওঁ ধৰ্মেন্দ্ৰ প্ৰধানক কেন্দ্ৰীয় মন্ত্ৰীসভাৰ পৰা অপসাৰিত কৰিব। তাৰ বিপৰীতে আমি দেখা পালোঁ ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱনক লৈ হেতালি খেলিছে অসম চৰকাৰে। সমৰ্থ এপৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক পৰ্টেলৰ জৰিয়তে অনলাইন খুলি দি আজি নামভৰ্তি নামত ছাত্ৰ ছাত্ৰীয়ে জীয়াতু ভুগিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। গতিকে আমি অসম চৰকাৰক দাবী জনাইছোঁ যে শিক্ষামন্ত্ৰী আমি কেন্দ্ৰীয় আমি ৰণোজ পেগুৰ পদত্যাগৰ দাবী জনাইছোঁ যে অসমৰ ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিক লৈ হেতালি খেলিছে, অসমৰ ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাক লৈ হেতালি খেলিছে। নেট আৰু নীটৰ দৰে দুটা সৰ্বভাৰতীয় পৰীক্ষা পতাত এইখন কেন্দ্ৰীয় চৰকাৰ ব্যৰ্থ হৈছে আৰু অসম চৰকাৰো সমান্তৰালভাৱে জগৰীয়া। গতিকে কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে পদত্যাগ কৰিব লাগে আৰু ৰণোজ পেগুৱে নৈতিক দায়িত্ব স্বীকাৰ কৰি এই শিক্ষামন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিব লাগে। আৰু অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত সুৰক্ষিত কৰাৰ স্বাৰ্থত অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে ফলপ্ৰসূ ব্যৱস্থা কৰিবৰ কাৰণে দাবী জনাইছোঁ। অন্যথা প্ৰতিবাদ আমি ধাৰাবাহিকভাৱে চলাই নিবলৈ বাধ্য হ'ম। কি ক'ব এই মুহূৰ্তত, আচলতে আপোনালোকে দুইগৰাকী শিক্ষামন্ত্ৰীয়ে কেন্দ্ৰীয় আৰু ৰাজ্যিক মন্ত্ৰী দুইগৰাকী শিক্ষামন্ত্ৰীয়ে বৰ্তমান সময়ত প্ৰতিকৃতি দাহ কৰিছে। আচ্ছা সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি আমি সদৌ মাজুলী জিলাৰ ছাত্ৰ সন্থাই আমি আজি নেট আৰু নীট পৰীক্ষাৰ যিখিনি বিসংগতি হৈছিলে আৰু স্মাৰ্ট পৰ্টেলৰ যোগেদি মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ নামভৰ্তিৰ ক্ষেত্ৰত যিখিনি দুৰ্নীতি হৈছে সেই দুৰ্নীতিৰ ক্ষেত্ৰত আমি আজি দুইজন শিক্ষামন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিব খুজিছোঁ। আৰু এই অসমৰ শিক্ষামন্ত্ৰীজনৰ অসমান্য শিক্ষামন্ত্ৰীয়ে অতি শীঘ্ৰে তেওঁ পদত্যাগ কৰক, অন্যথা ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতলৈ যাতে হেতালি নেখেলে তাৰ বাবে আমি ছাত্ৰ সন্থাই সকীয়াই দিছোঁ। অসমৰ শিক্ষা অনুষ্ঠানৰ যিখিনি দুৰ্নীতি হৈছে সেই দুৰ্নীতি বিসংগতি শেষ কৰক, অন্যথা ছাত্ৰ সন্থাৰ প্ৰতিবাদৰ সন্মুখীন হ'বলৈ সাজু থাকক। নিশ্চিতভাৱে এনেদৰে বৰ্তমান সময়ত মাজুলী জিলা ছাত্ৰ সন্থাই সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান ক্ৰমে নীট আৰু নেট পৰীক্ষাত হোৱা ভয়াবহ দুৰ্নীতি লৈ আৰু অসমৰ যি সামৰ্থ্য পৰ্টেলৰ জৰিয়তে মহাবিদ্যালয় নামভৰ্তিত হোৱা যি বিসংগতি তাৰ প্ৰতিবাদত মাজুলীৰ ব্যৱসায়িক কেন্দ্ৰ কমলাবাৰীত এনেদৰে কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ লগতে অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিকৃতি দাহে প্ৰতিবাদ সাব্যস্ত কৰিছে। ধৰ্মেন্দ্ৰ প্ৰধান হুঁচিয়াৰ, ৰণোজ পেগু কাম নাই, কাম নাই, কাম নাই, জয়।